নমস্কাৰ, নিউজ নৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই পল দাস। চাওঁ আহক কি আছে আজি আমাৰ সংবাদত। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত যোৰহাট জিলা কংগ্ৰেছ কমিটিয়ে ৰূপায়ণ কৰিলে প্ৰতিকৃতি দাহ কাৰ্যসূচী। নিউজ নাৰৰ এক ৰিপৰ্ট। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত যোৰহাট জিলা কংগ্ৰেছ কমিটিয়ে ৰূপায়ণ কৰিলে প্ৰতিকৃতি দাহ কাৰ্যসূচী। 1 ফেব্ৰুৱাৰী শুক্ৰবাৰে যোৰহাটৰ মাজমজিয়াত ৰাজপথত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছ কৰ্মীসকলে। উক্ত প্ৰতিবাদৰ যোগেদি বৰ্তমান নেতৃত্বাধীন কেন্দ্ৰ আৰু ৰাজ্যৰ দুয়োখন চৰকাৰক সকীয়াই দিব বিচাৰিছে যে কোনো কাৰণতে উক্ত বিধেয়কখন অসমত গৃহীত হ'বলৈ দিয়া নহয়। উক্ত মন্তব্য প্ৰকাশ কৰিছে যোৰহাট জিলা কংগ্ৰেছ কৰ্মী। কালি প্ৰদেশ কংগ্ৰেছৰ নিৰ্দেশত এলানি কাৰ্যসূচী লৈছিলোঁ নাগৰিকত্ব বিধেয়কৰ বিপৰীতে। আমি মানে লক্ষ্য কৰিছোঁ যে কেন্দ্ৰ চৰকাৰে এই বিধেয়কখন তেওঁলোকে পাছ কৰিবলৈ খুব চেষ্টা কৰিছে আৰু কালি আমাৰ হোম মিনিষ্টাৰেও কৈছে যে দৰকাৰ হ'লে আমি নৰ্থ ইষ্টৰ বাকী ষ্টেটত হয়তো আমি এলাউ নকৰিম। কিন্তু দুৰ্ভাগ্যৰ কথা যে অসমৰ মুখ্যমন্ত্ৰীয়ে কোনো মাতেই মতা নাই। আজি মেঘালয়ৰ মুখ্যমন্ত্ৰীয়ে, চাংমাই আপোনাৰ মিজোৰামৰ মুখ্যমন্ত্ৰীয়ে, মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে ডাইৰেক্টলি অপ'জ কৰিছে বিলখন, নাগৰিকত্ব বিলখন। কিন্তু আমাৰে দুৰ্ভাগ্য যে আমাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে নিমাত হৈ আছে, বাকী কাষৰ ৰাজ্যবোৰ গোটেই উত্তৰ পূৰ্বাঞ্চল আজি জ্বলিছে। সেইকাৰণে আমি এই কাৰ্যসূচীবোৰ হাতত লৈছোঁ আৰু শেহতীয়াকৈ আমি বৰ দুখ পাইছোঁ যে বিজেপিৰ যিজন সভাপতি অঞ্জলি দাসে প্ৰৰোচনামূলক যিবোৰ বক্তব্য ৰাখিছে তাৰ বিপৰীতে কিন্তু আছুৱে সংযম হ'বলৈ শিকাইছে। তে আমি এই কথাবোৰ কেলৈ কৈছোঁ যে এই প্ৰৰোচনামূলক আপোনাৰ যদি উক্তি দি থাকে তেতিয়াহ'লে মানুহৰ মাজত বিভাজন হ'ব। আৰু আটাইতকৈ দুখ লগা কথা আজি আমি দেখিছোঁ যে গান্ধীৰ ওপৰতো গান্ধী গুলিওৱা দেখুৱাইছে, জাতিৰ পিতাক গুলিওৱা দেখিছে। এই কথাবোৰ ভাল লক্ষণ নহয়। এখন গণতান্ত্ৰিক দেশত পতাকা দেখুওৱা, কলা পতাকা দেখুওৱা নেচাৰেল কথা এটা, স্বাভাৱিক কথা এটা। সেইবোৰ লৈ পেলাই যদি এওঁলোকৰ মানে কি হয় সন্তুষ্টি হয় যদি তেওঁলোকৰ সংযম হেৰুৱায়, সেইটো বৰ দুৰ্ভাগ্যৰ কথা। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও 24x7 যোৰহাট। পৰৱৰ্তী বাতৰি। সাংবাদিক, বিশিষ্ট সমাজকৰ্মী, বিশিষ্ট ব্যৱসায়ী জি এল আগৰৱালাৰ ইহলীলা সম্বৰণ। অসমৰ এক অগ্ৰণী বাতৰি কাকত প্ৰতিষ্ঠান আমাৰ অসম আৰু পূৰ্বাঞ্চল পহৰীকে ধৰি বহুকেইখন বাতৰি কাকতৰ প্ৰকাশক তথা এজন আগশাৰীৰ ব্যৱসায়ী আৰু বিশিষ্ট সমাজকৰ্মী জি এল আগৰৱালাই 31 জানুৱাৰী বৃহস্পতিবাৰে স্বৰ্গগামী হয়। উল্লেখযোগ্য যে অসম সাহিত্য সভাৰ দ্বাৰা অসমীয়া বিশ্বকোষ প্ৰকাশৰ ক্ষেত্ৰত গ্ৰহণ কৰা অগ্ৰণী ভূমিকাৰ বাবে অসমবাসীয়ে জি এল আগৰৱালাক সদায় স্মৰণ কৰিব। ব্যুৰো ৰিপৰ্ট, নিউজ নাও 24x7 যোৰহাট। আগবাঢ়িছোঁ পৰৱৰ্তী বাতৰিলৈ। উজনি অসম প্ৰতিবন্ধী সুৰক্ষা পৰিষদৰ গণতান্ত্ৰিক প্ৰতিবাদ। 31 জানুৱাৰী বৃহস্পতিবাৰে উজনি অসম প্ৰতিবন্ধী সুৰক্ষা পৰিষদে পালন কৰিলে নাগৰিকত্ব সংশোধনী বিধেয়ক
2016 বাতিলৰ দাবী এক গণতান্ত্রিক প্রতিবাদ। উল্লেখ্য যে যোৰহাট চহৰৰ মাজেদি শতাধিক সদস্যই বিভিন্ন শ্লোগানেৰে প্রতিবাদ সাব্যস্ত কৰি বাহিৰ কৰে গণতান্ত্রিক প্রতিবাদ শোভাযাত্রা। যিখন জাতিধ্বংসী বিধেয়ক কেন্দ্রীয় সরকার তথা অসম সরকারে আনিব বিচাৰিছে, আমার অসমীয়া জাতিটুক নিঃশেষ কৰিব বিচাৰিছে, আর ত্রিপুরার দরে আমার অসমীয়া জাতিটুক ভাষা সংখ্যালঘু কৰিব বিচাৰিছে। আমি বিশেষ প্রতিবাদ জনাও। এই জাতিধ্বংসী বিলখন উজনি অসম প্রতিবন্ধী সুরক্ষা পরিষদে কোনোমতে মানি নলয়। মাননীয় সর্বানন্দ সোণোৱাল ডাঙরিয়া, আপনাকে এই মঞ্চরপরা বিনম্রভাবে অনুরোধ জানাইছো, উজনি অসম প্রতিবন্ধী সুরক্ষা পরিষদে আপনি পরিবর্তনের নাম কয়, পরিবর্তনের স্লোগান গায়, অসমীয়া জাতিটুক পলবন্দি বর্তমান আপনি প্রতারণা করেছে। বর্তমান আপনার আমার আমি আপনাকে অনুরোধ করো যে বর্তমান অসমখন অগ্নিগর্ভ নকৰিব, জাতির মাজত ভাই ভাই মাজত বিভেদ নকৰিব। আপনি নাগরিকত্ব সংশোধনী বিধেয়কখন বাতিল করার ব্যবস্থা করুন। জয় অসম, জয় অসম, জয় অসম। ব্যুরো রিপোর্ট, ইজ্জতি 47, যোরহাট। আগবাইছো পরবর্তী বাতৰিলৈ। পুনৰ যোৰহাটত চুৰৰ তাণ্ডৱ, ভাঙি লাণ্ড বন্ধ কৰিলে এটিএম। বছৰটোৰ প্ৰথম মাহৰ অন্তিম দিনটোতে এটিএম চুৰে ভাঙি লাণ্ড বন্ধ কৰিলে ষ্টেট বেংক অৱ ইণ্ডিয়াৰ এটা এটিএম। উল্লেখযোগ্য যে যোৰহাট চহৰৰ নোৱালীত 31 জানুৱাৰীৰ দিনা চুৰে নোৱালীস্থিত এটা এটিএমত সোমাই ভাঙি লাণ্ড বন্ধ কৰিলে এটিএমটো। সৌভাগ্যবশত গাঁওরক্ষী বাহিনী আর আরক্ষীর তৎপরতাত ধন রাখি নিব নোৱাৰিলে চোরে। ব্যুরো রিপোর্ট, নিউজ 24/7, যোৰহাট। পরবর্তী বাতৰি, টাই আহোম সাংস্কৃতিক সংরক্ষণ আর শিক্ষা বিকাশের উদ্যোগত উদযাপন করা হয় মেডাম মেফি 2019। সমগ্র রাজ্যের লগতে যোৰহাটের জয়া ভবনতো টাই আহোম সংস্কৃতি সংরক্ষণ আর শিক্ষা বিকাশের উদ্যোগত উদযাপন করা হয় মেডাম মেফি 2019। উল্লেখযোগ্য যে উক্ত অনুষ্ঠানের লগত সংগতি রাখি সন্ধিয়া অনুষ্ঠিত করা হয় এখনি 12 অহনীয়া সাংস্কৃতিক সন্ধ্যা। উক্ত সাংস্কৃতিক সন্ধ্যাতেই পরিবেশন করা হয় দেশপ্রেমমূলক গীতর শরাই। Yeah.
শ্রীমন্ত মাধব বৰুৱা রিপোর্ট নিউজ নট 24/7 যোৰহাট। আগবাহিছো পরবর্তী বাতরিলে। আক্কেল একাডেমির অষ্টম প্রতিষ্ঠা দিবস উদযাপন, নিউজ নাওর এক রিপোর্ট। 27 জানুয়ারি শনিবারে যোরহাট শহরের কুঁড়িপুখুরীস্থিত আক্কেল একাডেমির অষ্টম প্রতিষ্ঠা দিবসটি এটি গাম্ভীর্যপূর্ণ পরিবেশত বিভিন্ন সাংস্কৃতিক কার্যসূচী পালন করা হয়। পুৱা বিদ্যালয়ৰ পৰিচালনা কমিটিৰ সভাপতি দেৱেন চন্দ্ৰ বৰাই পতাকা উত্তোলন কৰি উক্ত শুভ অনুষ্ঠান ভাগৰ শুভাৰম্ভণি কৰে। আজি আক্কেল একাডেমী অষ্টম প্ৰতিষ্ঠা দিৱস। এই প্ৰতিষ্ঠা দিৱসৰ আৰম্ভণিতে পতাকা উত্তোলন করে বিদ্যালয় পরিচালনা সমিতির সভাপতি শ্রীযুত দেবেন চন্দ্র বৰা দেৱে। পতাকা উত্তোলনের পিছতেই বৃক্ষরোপণ করে চিকিৎসক ডাক্তর পঙ্কজ নাথ ডাঙরিয়ায়। ইয়ার পিছতে এখনি মুকলি সভা অনুষ্ঠিত হয়। মুকলি সভার সভাপতিত্ব করে পরিচালনা সমিতির সভাপতি শ্রীযুত দেবেন বৰা দেৱে। এই সভাতে বিশিষ্ট অতিথি হিসাবে লক্ষ্মীকবি শ্রীযুত থানেশ্বৰ বৰা আৰু আপোচবিহীন সংবাদসেৱী বঁটা প্ৰাপক শ্রীযুত বিনোদ গগৈ আৰু বৃক্ষৰোপক শ্রীযুত ডাক্তৰ পংকজ নাথ ডাঙৰীয়া। এই সভাতে বিদ্যালয়ৰ সকলো দিশতে পারদর্শিতা দেখুৱা দুজন ছাত্রক বিদ্যালয়ৰ শ্রেষ্ঠ ছাত্র বঁটা ঘনশ্যাম বাহৰ সোঁৱৰণী বঁটা প্রদান করা হয়। শ্রীমন্ত মাধব বৰুৱাৰ রিপোর্ট, নিউজ নট 24/7 যোৰহাট। আগবাঢ়িছো পরবর্তী বাতরিলৈ। কুঁহিপাতৰ উদ্যোগত অনুষ্ঠিত করা হল সাঁচিপাত পুথিৰ মেলা, নিউজ নাওৰ এক রিপোর্ট। 21 জানুয়ারীৰ পৰা 31 জানুয়ারী যোৰহাটৰ পূর্ব ভাৰতী কলাকৃষ্টি কেন্দ্ৰত সাংস্কৃতিক অনুষ্ঠান কুঁহিপাতৰ উদ্যোগত অনুষ্ঠিত করা হল সাঁচিপাত পুথিৰ মেলা। উল্লেখযোগ্য যে যোৰহাট চহৰত পোন প্ৰথমবাৰৰ বাবে আয়োজিত মেলাখনি চাবলৈ দৰ্শকৰ সোঁত বোৱা দেখা গ'ল মেলাস্থলীলৈ। কুঁহিপাতৰ উদ্যোগত আৰু ছচাইটি ফৰ শ্ৰীমন্ত শংকৰদেৱৰ সহযোগত 29 জানুৱাৰীৰ পৰা 31 জানুৱাৰীলৈকে এই যোৰহাটৰ এই ক্ষেত্ৰখনত আমি এই তিনিদিনীয়া কাৰ্যসূচীৰে সাঁচিপতীয়া পুথি আৰু অংকীয়া ভাওনাৰ আহাৰ্যৰ এক প্ৰদৰ্শনীৰ বাবে আমি উপস্থিত হৈছোঁহি। আৰু এই তিনিদিনত আমি সাঁচিপাতৰ বিভিন্ন প্ৰস্তুত প্ৰণালী, সচিত্ৰ পুথি,
বা প্ৰাচীন কিছুমান পুথি আমি ইয়াত প্ৰদৰ্শন কৰিছোঁ আৰু আমাৰ ভাল লাগিছে যে উদ্যোক্তাসকলে বিভিন্ন স্থানীয় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক আমাৰ মাজত আনি এই বিষয়টো শিকিবৰ বাবে বুজিবৰ বাবে আমাৰ লগত কথোপকথন কৰিবলৈ সুবিধা কৰি দিছে আৰু আমি ভাবোঁ যে এনেধৰণৰ প্ৰদৰ্শনীয়ে ভৱিষ্যত প্ৰজন্মক সাঁচিপাতৰ পুথি বা ইয়াৰ প্ৰয়োজনীয়তা সম্পৰ্কে জানিবলৈ আগ্ৰহী হ'বলৈ কিছু সমল আগবঢ়াব ছচাইটি ফৰ শ্ৰীমন্ত শংকৰদেৱ 2010 চনত স্থাপিত হোৱা এটা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ সংগঠন আৰু আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ আৰু কৰ্মৰাজিৰ বিষয়ে আমি অধ্যয়ন চৰ্চা আৰু এই বিষয়ে আমি জানিবলৈ চেষ্টা কৰি আহি আহিছোঁ আৰু আমাৰ এই যাত্ৰাত আমি 2012 চনতে আমি দেখিলোঁ যে অসমৰ সাঁচিপাতৰ পুথিৰ যি পৰম্পৰা ই হেৰাই যাবলৈ ধৰিছে আৰু সেইবাবে আমি সেই চনৰ পৰাই আমি ৰাজ্যিক পৰ্যায়ত আমি কৰ্মশালা অনুষ্ঠিত কৰিবলৈ ধৰিলোঁ আৰু 2012ৰ পৰা 2019লৈকে আমি 5টা ৰাজ্যিক পৰ্যায়ৰ কৰ্মশালা অনুষ্ঠিত কৰিছোঁ শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট নিউজ 24/7 যোৰহাট বাতৰি শেষ হোৱাৰ আগতে জানি লওঁচোন আহক আজিৰ দিনটোৰ বতৰৰ বতৰা আজিৰ দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা আছিল 26 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 13 ডিগ্ৰী চেলচিয়াছ ইয়াৰ লগতে বতৰ আংশিকভাৱে ডাৱৰীয়া হৈ থকাৰ সম্ভাৱনা নিউজ নাৰ বাতৰিত আজিলৈ ইমানেই বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7 ধন্যবাদ